Hello everyone, মই মঞ্জুস্না আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেললৈ আহা কৰো আপোনালোকে ভালে আছে আজি মই আপোনালোকলৈ লৈ আহিছো মটনৰ আন এটা ৰেচিপি মটন ৰোষ্ট মটন ৰোষ্ট খাবলৈ বহুত সোৱাদ হয় বহুত টেষ্টি ৰেচিপি এটা আৰু লগতে বনাবলৈ খুব কম সময়ৰ প্ৰয়োজন হয় মটন ৰোষ্ট আপোনালোকে ৰুচি বা পৰঠাৰ লগত পৰিবেশন কৰিব পাৰে তেনেহলে বলকচোন ৰেচিপিটো ষ্টাৰ্ট কৰোঁ আৰু যদি মই ৰেচিপিটো চাই ভাল পায় তেনেহলে লাইক কৰিব আৰু ৰেচিপিটো আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহলে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মই প্ৰথমতে এটা কুকাৰ গৰম হ'বলৈ দিছোঁ আৰু মই মাটনখিনি প্ৰথমতে কুকাৰত দিম কুকাৰটো গৰম হোৱাত মই এতিয়া ইয়াতে মাংসখিনি দি দিম এয়া মই গোটেইখিনি মাংস ইয়াতে ভালদৰে দি দিম মই 300 গ্ৰামমান মাংস লৈছোঁ আৰু এবাৰ লৰাই দিম এয়া মাংসখিনি প্ৰথমে সিজাই ল'ব লাগিব আৰু এতিয়া মই ইয়াতে মছলা দিম প্ৰথমতে মই ইয়াতে হালধি পাউডাৰ দিম আধা চামুচ এয়া আৰু জিৰা পাউডাৰ দিম আধা চামুচ আৰু নিমখ দিম আধা চামুচতকৈ কম আৰু ৰেড চিলি পাউডাৰ দিম আধা চামুচতকৈ অলপ কম আৰু এইখিনি দিয়াৰ পিছত মই এনেদৰে 2 মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব যাতে গোটেই মছলাখিনি মাংসখিনিত লাগি যায় এয়া এনেদৰে মই মাংসখিনি 2 মিনিটমান সময় ভাজি লৈছোঁ দেখিছেনে এনেদৰে ভাজি ল'ব আৰু এতিয়া মই ইয়াতে পানী দিম পানী মই 1 কাপ লৈছোঁ কিন্তু 1 কাপ পানী নিদিওঁ 1/2 কাপ পানী দিম ইয়াতে মই ডাঙৰ কাপেৰে লৈছোঁ এয়া 1/2 কাপ পানী মই দি ল'লোঁ আৰু পানী দিয়াৰ পিছতো এবাৰ ভালদৰে লৰাই দিব গোটেইখিনি আৰু এতিয়া ঢাকন মাৰি মিডিয়াম ফ্লেমত 4টা হুইচেল আহিবলৈ দিম আৰু 4টা হুইচেল অহাৰ পিছত মই কুকাৰটো একেবাৰে ঠাণ্ডা কৰি লৈছিলোঁ তাৰপিছতহে ঢাকনিখন খুলিছোঁ আৰু এয়া চাওক এইখিনি ধুনীয়াকৈ সিজি গৈছে আৰু কালাৰটোও ধুনীয়া হৈছে মছলাখিনি দিয়াৰ বাবে কালাৰটো বহুত বেছি ধুনীয়া হয় আৰু এতিয়া এইখিনি ইয়াৰ পৰা কেৰাহীত উলিয়াই ল'ব লাগিব আৰু এতিয়া এটা কেৰাহী গৰম হ'বলৈ দিছিলোঁ কেৰাহীটো গৰম হোৱাত ইয়াতে 3 চামুচ তেল দিছোঁ আৰু এতিয়া তেলখিনি গৰম হ'বলৈ দিম তেলখিনি গৰম হোৱাত মই ইয়াতে লং দুটাৰ ডালচেনি এডোখৰ দি দিছোঁ আৰু এইখিনি অলপ সময় গৰম হ'ব দিব লাগিব পিঁয়াজ 3টা মই কাটি লৈছোঁ এয়া আৰু এতিয়া ইয়াতে মই পিঁয়াজকেইটা দি দিম গোটেইখিনি পিঁয়াজ ভালদৰে দি দিব আৰু চাব তেল চিটিকি আহিব পাৰে আৰু পিঁয়াজখিনি ভালদৰে ভাজি ল'ব লাগিব পিঁয়াজখিনি খুব ভালদৰে মই 4-5 মিনিটমান ভাজি ল'লোঁ দেখিছেনে পিঁয়াজৰ এনেদৰে এটা কালাৰ উঠিব লাগিব তেতিয়াহে মাংসৰ কালাৰ বৰ ধুনীয়া হয় আৰু এতিয়া মই আদা নহৰু পেষ্ট 1 চামুচ দি লৈছোঁ আৰু এইখিনিও 1 মিনিটমান সময় ভাজিব লাগিব আৰু জুই ফ্লেমটো মিডিয়াম কৰি ৰাখিব আৰু এইখিনি ভাজি হৈ গৈছে এতিয়া মই ইয়াতে মছলা দিম আৰু মছলা দিয়াৰ সময় জুই ফ্লেমটো ল' কৰি লৈছোঁ এতিয়া ইয়াতে মই হালধি পাউডাৰ দিম 1/2 চামুচ আৰু জিৰা পাউডাৰ দিম 1/2 চামুচ আৰু ধনিয়া পাউডাৰ দিছোঁ 1/2 চামুচতকৈ অলপ কম আৰু কাশ্মীৰ লাল মিৰ্চৰ পাউডাৰ দিছোঁ 1/2 চামুচতকৈ অলপ কম আৰু মিট মছলা পাউডাৰ দিছোঁ 1/2 চামুচতকৈ অলপ কম এতিয়া গোটেইখিনি ভালদৰে লৰাই ভাজি ল'ব লাগিব এইখিনি 1/2 মিনিট বা 1 মিনিটমান সময় এনেদৰে ভাজি ল'ব আৰু এতিয়া ইয়াতে বিলাহী এটা পেষ্ট কৰি লৈছোঁ আৰু ইয়াতে দি ল'ম এয়া বিলাহীটো ইয়াতে দি দিছোঁ আৰু বিলাহী আৰু মছলা গোটেইখিনি এতিয়া ভালদৰে ভাজি ল'ব লাগিব এয়া দেখিছেনে মোৰ এইখিনি ভাজি লওঁতে মছলাখিনি ধুনীয়াকৈ কলাপ হৈ গৈছে আৰু তেতিয়াহে মাংসৰ কালাৰটো ধুনীয়া হয় গতিকে মছলাখিনি খুব ভালদৰে ভাজিব লাগিব লগতে পিঁয়াজখিনিও আৰু এইখিনি ভাজি হৈ গৈছে চাওক এইখিনি মই মিডিয়াম ফ্লেমত 3 মিনিটমান সময় ভাজি লৈছোঁ আৰু এতিয়া ইয়াতে মাংসখিনি দি ল'ম মাংসখিনিৰ পানীখিনি এতিয়াই নিদিব অকল মাংসখিনি দি ল'ব ইয়াতে ভালদৰে পানীখিনি পিছত দিব লাগিব গতিকে পানীখিনি ছেপাৰেট কৰি থ'ব কুকাৰটোতে থৈ দিব আৰু এতিয়া মাংসখিনি আৰু মছলাখিনি ভালদৰে ভাজি ল'ব লাগিব এনেদৰে মই 5 মিনিটমান সময় লৰাই লৰাই ভাজি লৈছোঁ আৰু 5 মিনিট পিছত আপোনালোকে দেখিবই মাংসখিনি খুব ধুনীয়া এটা কালাৰ উঠিব কিন্তু মনত ৰাখিব মছলাখিনি যিমানে ভালদৰে ভজা হয় তাৰ ওপৰতহে মাংসৰ কালাৰটো হয়
মই মসলাখিনি খুব ভালদৰে ভাজি লৈছিলোঁ কাৰণে মাংসৰ কালাৰটো খুব ধুনীয়া হ'ব আৰু এয়া 5 মিনিট হৈ গ'ল আৰু 5 মিনিট পিছত দেখিছেনে ইমান ধুনীয়া কালাৰ উঠিছে আকৌ এনেদৰে মই 2-3 মিনিটমান ভাজি থাকিম আৰু এতিয়া ইয়াতে নিমখ দিম নিমখ মই সোৱাদ অনুসৰি দিম আপোনালোকে মনত ৰাখিব নিমখ মাংসখিনি সিজোৱাৰ টাইমতো দিছিলোঁ গতিকে সেই অনুপাতে দিব আৰু এতিয়া ইয়াতে মই কেঁচা জলকীয়া ফালি লৈছোঁ 3টামান কেঁচা জলকীয়াকেইটা দি ল'ম আৰু গোটেইখিনি ভালদৰে আকৌ এবাৰ লৰাই ভাজি ল'ম আৰু এইখিনি ভাজি লোৱাৰ পিছত ইয়াতে এতিয়া ঢাকন দি দিম আৰু ঢাকন দি মই 2-3 মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিম আৰু 2-3 মিনিটমান সময় হৈ গ'ল আৰু এয়া চাওঁ মাংসখিনি বহুত ধুনীয়া কালাৰটো হৈছে আৰু পূৰা ড্ৰাই হৈ গৈছে আৰু মাংসখিনি এনেদৰে ড্ৰাইয়ে হ'ব লাগে কাৰণ মই আজি মাটন ৰোষ্ট বনাইছোঁ আৰু মাটন ৰোষ্ট আপোনালোকে ঘিৰেও বনাব পাৰে আকৌ এনেদৰে 2 মিনিটমান সময় ভাজি লৈছোঁ আৰু এতিয়া কুকাৰত যিখিনি পানী আছিলে তাৰ পৰা অলপ পানী ইয়াতে দি দিব গোটেইখিনি পানী নিদিব কাৰণ ড্ৰাই কৰিব লাগিব মাংসখিনি গতিকে ইমান পানীৰ প্ৰয়োজন নাই ইয়াৰ পৰা প্ৰায় আধা পানী দি দিব ইয়াতে এতিয়া মাংসখিনি আকৌ 2 মিনিটমান সময়ৰ কাৰণে এনেদৰে লৰাই লৰাই ভাজি ল'ব লাগিব যাতে পানীখিনি মাংসখিনিৰ লগত ভালদৰে মিক্স হৈ যায় আৰু এইখিনি পূৰা ড্ৰাই কৰিব লাগিব আৰু এতিয়া ইয়াতে ঢাকন দি দিম ঢাকন দি আকৌ 2 মিনিট সময়ৰ কাৰণে সিজিবলৈ দিম আৰু 2 মিনিট সময় হৈ গ'ল এয়া দেখিছেনে মাংসখিনি বহুত ধুনীয়াকৈ ড্ৰাই হৈ গৈছে এয়া এতিয়া ইয়াতে মই একেবাৰে অলপমান গৰম মছলা গুড়ি দিম গৰম মছলা পাউডাৰ এচিকুটমান দিব এয়া মই গৰম মছলা দি দিলোঁ আকৌ এবাৰ এনেদৰে লৰাই দিছোঁ গোটেইখিনি আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এনেদৰে মই 1 মিনিটমান সময় ঢাকন দি কিনে সিজিবলৈ দিম আৰু মাংসখিনি ৰেডি হৈ গৈছে আৰু 1 মিনিট সময় হৈ গৈছে আৰু এয়া চাওক মাংসখিনি কি ধুনীয়া হৈছে আৰু মাংসখিনি ৰেডি হৈ গ'ল একেবাৰে ড্ৰাই হৈ গৈছে মাটন ৰোষ্ট ড্ৰাইয়ে হ'ব লাগে সেয়া চাওক কালাৰটো বহুত বেছি ধুনীয়া হৈছে আৰু আপোনালোকে দেখিলেনে মাটন ৰোষ্ট বনাবলৈ কিমান সহজ আৰু বহুত বেছি টাইমো নালাগে খালি মছলাখিনি আৰু মাংসখিনি খুব বেছি ভালদৰে ভাজিব লাগে তেতিয়াহে ইয়াৰ আচল কালাৰটো উঠে আৰু এয়া গৰম গৰম মাটন ৰোষ্ট আৰু লগতে লুচি লুচিৰ লগত মাটন ৰোষ্ট খাবলৈ বহুত বেছি সোৱাদ হয় আপোনালোকে এনেদৰে এবাৰ ট্ৰাই কৰিব আৰু ৰেচিপিটো কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আজিৰ ৰেচিপিটো ইমানেই আছিল আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে যদি আপোনালোকে ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে